বাৰিষাৰ সময়ত কৃত্ৰিম বান হ'লে তেওঁলোকে ঘৰৰ ভিতৰতে থাকক, দুচকীয়া চাৰিচকীয়া বাহন তেওঁলোকে লৈ ওলাই নাহক, কাৰণ বিপদ অনিবাৰ্য। এয়া ইতিমধ্যে মই দেখুৱাইছোঁ এখন বাহন, আমি ওপৰলৈ উঠি আহিছোঁ এটা ঘৰৰ, এইকাৰণে ওপৰলৈ উঠি আহিছোঁ হাতীগাঁও যিটো অঞ্চল কেনেকৈ আচলতে কৃত্ৰিম বানে জুৰুলা কৰিছে, গুৱাহাটী মহানগৰৰ এটা অঞ্চল, আমি সেই দৃশ্যসমূহ ND24 দৰ্শকসকলক দেখুৱাবৰ বাবে আহিছোঁ। কেমেৰা পাৰ্চন পৰাগে দেখুৱাব। পোনতে মই বাহনখন দেখুৱাইছোঁ। এই যিখন বাহন, এই বাহনখন অন্য এটা পথেৰে আহি আছিল, কিন্তু কেতিয়াও ভবা নাছিল এইটো এটা ড্ৰেইন বা এইটো এটা নলা, পানী বহন ক্ষমতাৰ থকা এটা নলা। তেওঁ ভবা নাছিল চালকে, আৰু হঠাৎ ইউটাৰ্ণ লওঁতেই আচলতে এই দুৰ্ঘটনাটো হৈছে। দুৰ্ঘটনা হোৱাৰ পাছত বাহনখন ক্ৰমান্বয়ে আহি এই যিটো নলাৰ এটা অংশত বাহনখন ৰৈ গৈছে। কিন্তু মই উল্লেখ কৰিব বিচাৰিছোঁ যে ইতিমধ্যে কৈছোঁ যিজন চালক আছিল, চালকজন কথমপি ৰক্ষা পৰিছে, কিন্তু বাহনখন সম্পূৰ্ণৰূপে এতিয়া বিকল হৈ গৈছে, বাহনখন সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ গৈছে বুলি ক'লে ভুল কোৱা নহ'ব। বাহনখনৰ ইঞ্জিনত পানী সোমাইছে। এতিয়া বাহনখন ভাল কৰোঁতে যথেষ্ট সময়ো প্ৰয়োজন হ'ব, যথেষ্ট ধন ব্যয় হ'ব, সেয়া সকলোৱে সেয়া হয়তো নক'লেও হ'ব। কিন্তু মই অঞ্চলটো দেখুৱাব বিচাৰিছোঁ এইখিনি মুহূৰ্তত। এয়া হৈছে হাতীগাঁও অঞ্চল। হাতীগাঁও অঞ্চলৰ এতিয়া চাওক বাসিন্দাসকলৰ ঘৰত চৌহদত এইদৰে আচলতে বানে জুৰুলা কৰিছে। এয়া আপুনি যদি চাই গুৱাহাটী মহানগৰৰ দৃশ্য, গুঞ্জন, এয়া বেলেগ ঠাইৰ দৃশ্য নহয়, এয়া গুৱাহাটী মহানগৰৰ দৃশ্য, হাতীগাঁও অঞ্চলৰ দৃশ্য। হাতীগাঁও প্ৰতিটো উপপথত এনেধৰণৰ এটা পৰিৱেশ আজি দিনটোত কৃত্ৰিম বানে জুৰুলা কৰিছে। আৰু আমি সোমবাৰৰ দিনটোত দেখিছিলোঁ কেনেধৰণৰ এটা ভয়াৱহ পৰিৱেশ পৰিস্থিতি গুৱাহাটীত সৃষ্টি হৈছিল। ঠিক একেদৰে আজিও তেনেধৰণৰ এটা পৰিৱেশ পৰিস্থিতি এইখিনি মুহূৰ্তত সৃষ্টি হৈছে। দিনৰ ভাগত অহা এজাক বৰষুণৰ পাছত হাতীগাঁও বুলিয়ে নহয়, ৰুক্মিণী নগৰ, বেলতলা ছাৰ্ভে ধৰি আন যিসমূহ অঞ্চল আছে, সেই প্ৰতিটো ঠাইতেই কৃত্ৰিম বানে জুৰুলা কৰিছে। আৰু জুৰুলা কৰাৰ পাছত অসহায় এটা অৱস্থা, অসহায় এটা পৰিৱেশ পৰিস্থিতি সৃষ্টি হৈছে গুৱাহাটীৰ বাসিন্দাৰ বাবে। আৰু এয়া চাওক কেমেৰা পাৰ্চন পৰাগে দেখুৱাইছে ওপৰৰ পৰা পৰিৱেশসমূহ। আপুনি যদি চাই প্ৰতি ঘৰ বা ঘৰৰ ভিতৰত, ঘৰৰ চৌহদত এতিয়া এইদৰে পানী সোমাইছে, ভিতৰত পানী সোমাইছে, ভিতৰৰ আচবাবসমূহ নষ্ট কৰিছে। আৰু এয়া হৈছে হাতীগাঁও পৰিৱেশ। হাতীগাঁৱৰ এতিয়া এনেধৰণৰ এটা পৰিৱেশে বিৰাজ কৰিছে। যিটো মূল পথ আছে, মূল পথৰ কথা ক'বই নালাগে, আমি দেখুৱাইছোঁ কিছু সময় আগতে। গণেশগুৰিৰ পৰা লালমাটিলৈ যোৱা যিটো পথ, সেই পথটো আপুনি একাটোতকৈ অধিক পানী, তাত দুচকীয়া চাৰিচকীয়া বাহন যাবৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। তাৰ সমান্তৰালকৈ যিসকল পথচাৰী সেই পথেৰে গৈছে, পথচাৰীসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। SDRFৰ নাও লৈ অনা হৈছে, যাতে যিসকল ৰোগীয়া লোক আছে, যিসকল শিশুসকল আছে, যাতে তেওঁলোকক এই পথেৰে যাতে পাৰ কৰাব পাৰে, তাৰ বাবে SDRFৰ নাও লৈ অনা হৈছে। আৰু ইতিমধ্যেই এই যিটো উপপথ আছে, এই উপপথটোত আচলতে এনেকৈ এতিয়া কৃত্ৰিম বানে জুৰুলা কৰিছে। আৰু তাৰ সমান্তৰালকৈ মই পুনৰবাৰ উল্লেখ কৰিছোঁ, এইখন বাহন কেমেৰা পাৰ্চন পৰাগে দেখুৱাইছে। বাহনখন আচলতে পানীত এতিয়া পৰাৰ লগে লগে বাহনখন সম্পূৰ্ণৰূপে নষ্ট হৈছে। এইখিনি মুহূৰ্তত ভুলবশতঃ আচলতে কৃত্ৰিম বান, যিহেতু এয়া পথ নে পথাৰ নে নলা ধৰিব নোৱাৰা এটা পৰিৱেশ পৰিস্থিতি এইখিনি মুহূৰ্তত হাতীগাঁৱত। আৰু যাৰ বাবে তেনেধৰণৰ এটা অসুবিধাত পৰি এই যিজন চালকে ইউটাৰ্ণ লওঁতে এনেধৰণৰ এটা দুৰ্ঘটনা হৈছে। আৰু দুৰ্ঘটনাৰ পাছতে তেওঁ বাহনখন সম্পূৰ্ণৰূপে শেষ হৈ গৈছে বুলি ক'ব পাৰি। এইখিনি মুহূৰ্তত ইঞ্জিনত পানী সোমাইছে, কিন্তু চালকজন কথমপি ৰক্ষা পৰিছে। ভিতৰত থকা আচবাবসমূহ উলিয়াই আনিব পৰা অৱস্থা এটা নহ'ল। এয়া হৈছে গুৱাহাটী মহানগৰীৰ প্ৰকৃত ছবি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয়, সৰ্বোত্তমৰ দৌৰ।